নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো IBPSত খালি হোৱা PO পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে আবেদনৰ লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। IBPS হ'ল ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল সিলেকশ্যন। ইয়াত কেইবাটাও বেংকে একেলগে নটিফিকেশ্যন জাৰি কৰে ৰিক্ৰুটমেণ্টৰ বাবে। এতিয়া এই পোষ্টসমূহ বিশেষকৈ প্ৰবেশনাৰী অফিচাৰৰ পোষ্ট হয়। IBPS PO 2023 এক্সাম সামাৰী। অৰ্গেনাইজেশ্যন হ'ল ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল সিলেকশ্যন। পোষ্ট নেম হ'ল প্ৰবেশনাৰী অফিচাৰ। ভেকেঞ্চি 3049। পাৰ্টিচিপেটিং বেংকছ 11। এপ্লিকেশ্যন মোড অনলাইন আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যন 1 আগষ্ট to 21 আগষ্ট 2023। এক্সাম মোড হ'ব অনলাইন। Recruitment process, preliminary, mains and interview. Educational qualification, graduate, age limit 20 years or পৰা 30 years or ভিতৰত হ'ব লাগিব। age relaxation থাকিব। Salary হ'ল 52,000 or পৰা 55,000 or ভিতৰত। Official website www.ibps.in. IBPS PO vacancy 2023 পাৰ্টিচিপেটিং বেংকছ সমূহ কি তোমালোকে চাই লোৱা। বেংক অফ মহাৰাষ্ট্ৰ, ইয়াত কিমান পদ আছে সেইখিনি উল্লেখ আছে। নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তাত চাই ল'ব পাৰিবা। আৰু নেক্সট আহিলে বেংক অফ বৰোদা, বেংক অফ ইণ্ডিয়া, কানাড়া বেংক, চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া, ইণ্ডিয়ান বেংক, ইণ্ডিয়ান অভাৰচিজ বেংক, পাঞ্জাৱ নেশ্যনেল বেংক, পাঞ্জাৱ এণ্ড সিন্ধ বেংক, UCO বেংক, ইউনিয়ন বেংকছ অফ ইণ্ডিয়া। ৰেজিষ্ট্ৰেশ্যন যিহেতু 1 আগষ্টৰ পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ব 21 আগষ্ট 2023। যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছা, তেতিয়াহ'লে IBPSৰ অফিচিয়েল ৱেবছাইট the@ibps.in ত গৈ অনলাইন কৰিব পাৰিবা। এপ্লিকেশ্যন ফিজখিনি তোমালোকে চাই লোৱা। SC, ST, PWDৰ বাবে 175 আৰু জেনেৰেল এণ্ড আদাৰ্ছৰ বাবে 850। এডুকেশ্যনেল কোৱালিফিকেশ্যন হ'ল গ্ৰেজুৱেট ডিগ্ৰী, অৰ্থাৎ যিকোনো ষ্ট্ৰীমৰ গ্ৰেজুৱেট হ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। BA, BCom, BSc, BTech এটচেট্ৰা। গ্ৰেজুৱেশ্যন ল'লে, মুঠতে বেচেলৰ হ'লে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। কম্পিউটাৰ লিটাৰেচি লাগিব, যিহেতু ৱৰ্কিং নলেজ থাকিব লাগিব। কম্পিউটাৰ ছিষ্টেমত ৱৰ্কিং নলেজ থাকিব লাগিব। লেংগুৱেজ প্ৰফিচিয়েঞ্চি থাকিব লাগিব। নেশ্যনেলিটি যিহেতু চিটিজেন অফ ইণ্ডিয়া হ'বই লাগিব। ছাবজেক্ট অফ নেপাল অৰ ভূটান, তিব্বত ৰিফিউজি হু কেম টু ইণ্ডিয়া বিফোৰ 1 জানুৱাৰী 1962। এইসকলে আবেদন কৰিব পাৰিব। এই পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰিম বুলি ভাবিছা, তেতিয়াহ'লে 21 আগষ্টৰ ভিতৰত আবেদন কৰিব পাৰিবা। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য আগবঢ়াইছোঁ। যদি তোমালোক উপকৃত হৈছা, কমেণ্ট কৰি জনাবা। ধন্যবাদ।